আগবঢ়াৰ লক্ষ্যৰে গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত আজি জিলা পৰ্যায়ৰ বিহু আখৰা। উপস্থিত থাকে মন্ত্ৰী অজন্তা নেওগ। 14 এপ্ৰিলত গিনিজ ৱৰ্ল্ড ৰেকৰ্ড গঢ়াৰ লক্ষ্যৰে অসম চৰকাৰে এক মেগা বিহু অনুষ্ঠানৰ আয়োজন কৰিছে। উক্ত অনুষ্ঠানত গোলাঘাট জিলাৰ হৈ 1000 গৰাকী বিহুৱা বিহুৱতীয়ে অংশগ্ৰহণ কৰাৰ হেতু ইতিমধ্যে আখৰা আৰম্ভ কৰা হৈছে। আজি উক্ত মেগা বিহু অনুষ্ঠানত অংশগ্ৰহণৰ বাবে গোলাঘাট নগৰৰ সমন্বয় ক্ষেত্ৰত জিলা পৰ্যায়ৰ আখৰা অনুষ্ঠিত হয়। উক্ত কাৰ্যসূচীত স্থানীয় বিধায়িকা তথা মন্ত্ৰী অজন্তা নেওগৰ লগতে বিধায়ক বিশ্বজিৎ ফুকন, গোলাঘাট জিলাৰ উপায়ুক্ত পি উদয় প্ৰবীণ আদি জিলা প্ৰশাসনৰ বিষয়ববীয়াসকল উপস্থিত থাকে। গোলাঘাট ব্যুৰো, জননী লাইন।